নমস্কাৰ শ্ৰদ্ধাৰ অসমৰ বিভিন্ন বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকল সকলোকে স্বাগতম মোৰ ইউটিউব চেনেল এডুচাইন্স স্কুলি অসমলৈ আপোনালোকে হয়তো ইতিমধ্যে RIIMS এপৰ যোগেদি এটেন্ডেন্স দিয়াৰ কাম আৰম্ভ কৰিছেই আৰু হয়তো কোনোৱে খুব সুন্দৰকৈ এটেন্ডেন্স দি আছে এপটোৰ যোগেদি কিন্তু প্ৰায়সকলে হয়তো এই এপৰ যোগেদি এটেন্ডেন্স দিয়াৰ ক্ষেত্ৰত এতিয়ালৈকে প্ৰচেছটো সুন্দৰকৈ জানিব পৰা নাই আৰু সেই বিষয়ে মোলে প্ৰায়সকলে ফোন কৰি আছিল মই যিমান পাৰো তেওঁলোকক বুজাবলৈ চেষ্টা কৰিছিলো কিন্তু ভাবিলো মই সকলোৰে সুবিধা হোৱাকৈ এটা ভিডিও বনাই দিওঁ যাৰ যোগেদি আপোনালোকে কেনে ধৰণে আপোনালোকে এপৰ যোগেদি এটেন্ডেন্স দিব পাৰিব এটো ষ্টেপ বাই ষ্টেপ আপোনালোকে জানি ল'ব পাৰিব গতিকে মই আগৰ ভিডিওবিলাকত কৈছিলো যে এটেন্ডেন্সটো আমি কেৱল এপৰ যোগেদিহে দিব পাৰিম পোৰ্টেলৰ যোগেদি নহয় এক নম্বৰ কথা দ্বিতীয় কথা আমাৰ এটেন্ডেন্স কেৱল বিদ্যালয়তে হ'ব কাৰণ এটেন্ডেন্স দিওতে আমাৰ মানে মোবাইলৰ যেটো জিপিএস অৰ্থাৎ ডিভাইস লোকেশনটো অন হৈ যায় অৰ্থাৎ গতিকে আমি বিদ্যালয়ৰ চৌহদৰ ভিতৰৰ পৰা আমি এটেন্ডেন্স দিব পাৰিম কিন্তু আমি এনৰোলমেন্টটো জৰবাৰটোৰ কৰি ল'ব পাৰো গতিকে মই যে প্ৰচেছটো আপোনালোকক সুন্দৰকৈ দেখুৱাই দিম আপোনালোকে প্ৰথমতে আপোনালোকৰ মোবাইলটো মানে মোবাইলৰ RIIMS এপটো অন কৰক মানে লগইন কৰক বিদ্যালয়ৰ আইডি আৰু পাছৱৰ্ড দি তাৰ পিছৰ ষ্টেপছখিনি মই মোৰ মোবাইলৰ স্ক্ৰীনত দেখুৱাই দি আছো আহক স্ক্ৰীনলৈ যাওঁ এতিয়া মই মোৰ মোবাইলত এই RIIMS এপটো খুলি লৈছো আৰু খুলি লোৱাৰ পাছত লগইন কৰিছো আৰু তাৰ পাছত আপোনালোকে দেখা পাইছে এই স্ক্ৰীনটো মানে আপোনালোকৰ মোবাইলটো এনে ধৰণৰ ওলাইছে আৰু এতিয়া কথা হ'ল কি আপুনি এটেন্ডেন্স দিবৰ কাৰণে প্ৰথমে আপোনাৰ নামটো এনৰোল কৰি ল'ব লাগিব যেহেতু আপুনি আপোনালোকৰ বিদ্যালয়ৰ আইডি আৰু পাছৱৰ্ড দি লগইন কৰিছে গতিকে ইয়াতে আপুনি যিখিনি ইনফৰমেশ্যন পাব সেইখিনি আপোনালোকৰ বিদ্যালয়ৰ ইনফৰমেশ্যন হ'ব অৰ্থাৎ মই যদি এতিয়া ষ্টাফ এনৰোলমেণ্টত ক্লিক কৰোঁ তেনেহ'লে সেই ষ্টাফখিনি আপোনালোকৰ বিদ্যালয়ৰ ষ্টাফ হ'ব গতিকে মই ক্লিক কৰিছোঁ ক্লিক কৰাৰ পিছত আপোনালোকে দেখা পাইছে ইয়াতে তিনজন শিক্ষকৰ নাম ওলাইছে অৰ্থাৎ মই এখন বিদ্যালয়ৰ আইডি আৰু পাছৱৰ্ড দি লগইন কৰিছোঁ আৰু কৰাৰ পাছত এতিয়া ইয়াত নাম্বাৰ সেকেণ্ডটো অলৰেডি আপোনাৰ ফটো ইয়াত আছে অৰ্থাৎ তেওঁ ইতিমধ্যে এনৰোলমেণ্ট হৈ গৈছে আমি এতিয়া এনৰোলমেণ্ট নোহোৱা এগৰাকী শিক্ষকৰ তথ্য মই দেখুৱাবলৈ চেষ্টা কৰিম এতিয়া আমি যেহেতু এনৰোলমেণ্ট কৰিব গৈ আছোঁ গতিকে আপুনি প্ৰথমতে ইয়াৰ কাৰণে আপুনি নামটোত ক্লিক কৰক ধৰি লওক ওপৰত যিটো নাম আছে মই নামটো ক্লিক কৰিছোঁ আৰু ইয়াৰ সোঁফালে আপোনালোকে চাওক ইয়াত আপোনালোকে ক্ৰছ মাৰ্ক দেখুৱাই থোৱা আছে কাৰণ সেইটো এতিয়ালৈকে আমাৰ এনৰোলমেণ্টটো আমাৰ কৰোৱা হোৱা নাই গতিকে মই নামটোত চুই দিছোঁ এতিয়া চাওক আপোনালোকে যিটো স্ক্ৰীন দেখা পাইছে এই স্ক্ৰীনত আমি আমাৰ আধাৰ কাৰ্ডটো ইয়াত সংযোগ কৰিব লাগিব তাৰ কাৰণে ওপৰত যিটো লিখা আছে আধাৰ কাৰ্ড আৰু স্কুল আইডি কাৰ্ড আপোনালোকৰ যিটো আধাৰ কাৰ্ড সেইটো দিব পাৰিব নহ'লে আপোনালোকে স্কুল আইডি কাৰ্ড মানে আপোনাৰ যিটো গভৰ্ণমেণ্টৰ ফালৰ পৰা দিয়া যিটো আইডেণ্টিটি কাৰ্ড আছিলে গতিকে আপুনি আধাৰ কাৰ্ডৰ যোগেদি আপুনি এনৰোলমেণ্ট কৰিব পাৰিব গতিকে মই চুই দিছোঁ আৰু চুইচ চাওক অট'মেটিকেলি কেমেৰাটো অন হৈছে এতিয়া যেতিয়া কেমেৰাটো অন হ'ব এতিয়া গতিকে মই মোৰ আধাৰ কাৰ্ডটো মই ইয়াত মাৰি নেদেখুৱাওঁ মই এটা বেলেগ ইমেজ লৈছোঁ যিকোনো এটা ইমেজ হ'ব পাৰে ধৰি লওক এইটো এটা বেংকৰ কাৰ্ড হয় মই যদি এখনকো ফটো মাৰি দিওঁ তেতিয়াও আপোনাৰ ইয়াত মই আপোনালোকক দেখুৱাব পাৰিম চাওক মই ফটোখন ইয়াত উঠাইছোঁ আৰু মই ইয়াত কেমেৰাটোত মানে চুই দিছোঁ ইয়াত আপোনাৰ এটা শুদ্ধ চিন আহিছে ইফালে বাওঁফালে এটা ক্ৰছ মাৰ্ক আছে চ' মই যদি শুদ্ধ চিনটোত ক্লিক কৰি দিওঁ তেতিয়াহ'লে আপোনাৰ এই ফটোখন ইয়াত উঠি গৈছে কিন্তু এখন ফটো এতিয়ালৈকে ইয়াত ছেভ হোৱা নাই কাৰণ চাওক মই ফটোখন মাৰি আপোনালোকক ডেম'হে দেখুৱাইছোঁ আৰু ইয়াৰ সোঁফালে ওপৰত দেখিছে আপোনালোকে এটা ৰঙা ক্ৰছ মাৰ্ক আছে গতিকে মই সেইটো চুই দিলে আপোনাৰ ফটোখন আঁতৰি যাব গতিকে আপোনালোকে আধাৰ কাৰ্ডটো দি পেলাই আপোনালোকে এইটো কৰিব কৰাৰ পাছত আপোনালোকে ছেভ ডিটেইলছটো চাব লাগিব এতিয়া মই চুই নিদিওঁ কাৰণ এইটো চুই দিলে কি হ'ব অট'মেটিকেলি মোৰ কেমেৰাটো অন হ'ব আৰু কেমেৰাটো অন হ'লে মই মোৰ ফটো দিব লাগিব ঠিক আছে আৰু ফটো দিওঁতে কি কৰিব লাগিব সেইখিনি মই কৈ আছোঁ এতিয়া মই এইটো কাটি দিছোঁ এতিয়া যদি মই ফটোখন থকাৰ অৱস্থাত মানে আপোনালোকৰ আধাৰ পিকচাৰটো ইয়াত অহাৰ পিছত মই যদি ছেভ ডিটেইলছটো চুই দিওঁ তেনেহ'লে আপোনালোকৰ মোবাইলত এটা কেমেৰা অন হ'ব মানে আপোনালোকৰ মোবাইল কেমেৰাটো অন হ'ব কিন্তু সেইটো এটা গোল লেন্সত অন হোৱাৰ নিচিনাকৈ অন হ'ব মানে আপোনাৰ মুখখন ওলাব মানে যিটো বস্তু আপোনাৰ স্ক্ৰীনত ওলাই থাকিব তাৰ চাৰিওফালে গোল হৈ থাকিব তাৰ মাজৰ কৰণে আপোনালোকৰ কেমেৰাটোৱে কেপচাৰ কৰিব আৰু এতিয়া আপোনাৰ কাম হ'ব সেই গোল যিটো ওলাইছে মানে যিটো কেমেৰাটো ওলাইছে তাৰ সন্মুখত আপুনি ৰৈ দিয়া কিন্তু এই কামখিনি কৰাৰ আগত আপুনি আপোনাৰ মোবাইলৰ যিটো কেমেৰা আছে সেই কেমেৰাটোৰ আপোনালোকে আপুনি সেলফি কেমেৰা কৰি ল'ব মানে আপোনাৰ ফ্ৰণ্ট কেমেৰা কৰি ল'ব বেক কেমেৰা যদি হৈ থাকে ফ্ৰণ্ট কেমেৰা কৰি ল'ব তেতিয়া আপোনাৰ এনৰোলমেণ্টটো কৰোঁতে যিটো ইমেজ দিব এইটো সুবিধা হ'ব এতিয়া আপোনাৰ কেমেৰাটো অন হ'ব অন হোৱাৰ পাছত আপুনি কেমেৰাটো সন্মুখত ৰৈ দিব ৰৈ দিয়াৰ লগে লগে আপুনি খুব বেছি পোহৰটো নৰ'ব আৰু কম পোহৰটো নৰয়ে গতিকে এটা জোখৰ পোহৰত ৰ'ব আৰু আপোনাৰ তাতে ওলাব ওপৰত যে শ্ল'লি ব্লিংক ইয়ৰ আইজ অৰ্থাৎ আপোনাৰ চকুকেইটা আপুনি লাহে লাহে টিপিয়াব লাগে তেনেকৈ কৰি থাকিলে আপোনাৰ কি হ'ব যিটো আপোনাৰ কেমেৰাৰ লেন্সটো মানে কেমেৰা যিটো আপোনাৰ কেপচাৰ মানে
যেটো ক্যাপচাৰ পেজটো ওলাই থাকিব তাৰ চাৰিফালে দেখিব আপুনি যে গ্ৰীণ কালাৰত এটা আপোনাৰ প্ৰসেসিং চলি আছে আৰু সেই গ্ৰীণ কালাৰটো সম্পূৰ্ণ নোহোৱালৈকে আপুনি মাজে মাজে টিপিয়াই থাকিব আৰু যেতিয়া গ্ৰীণ কালাৰটো আপোনাৰ ঘড়ী কাটাৰ নিচিনা কৰি মানে সোঁফালৰ পৰা বাওঁফালে ক্ৰমান্বয়ে প্ৰসেসিং হৈ শেষ হ'ব এক পাক সম্পূৰ্ণ হ'ব তাৰ পিছত আপুনি আপোনাৰ ফটোখনত লাহেকৈ চুই দিব মানে আপোনাৰ ফটোখনত নহয় তেতিয়ালৈকে আপোনাৰ ফটোখন বনাই নাই আপোনাৰ জাস্ট আপোনাৰ মুখখন লৈছেহে আপুনি মুখখনত চুই দিব অকমানকৈ কেমেৰাটোত আৰু চুই দিয়াৰ লগে লগে আপোনাৰ ইমেজটো তাতে ষ্ট'ৰ হৈ যাব মানে কেপচাৰ হৈ ছেভ হৈ যাব তাৰপিছত আপোনাৰ ছেভ কিবা ওকে এনেকুৱা ওলাব সৰু সৰু দুই এটা আপুনি সেইটা ওকে ওকে কৰিব তেতিয়া আপোনাৰ কি হ'ব এই যেনেকৈ মই ইয়াত দেখুৱাইছিলোঁ যে ইয়াত 2 নম্বৰ নামটো আহি আছে সেই তেনেধৰণে আপোনাৰ নামটো এনৰোল হ'ব অৰ্থাৎ এতিয়া আপুনি আপোনাৰ নামটো RIIMS এপত আপুনি এনৰোল কৰি লৈছে আৰু এটা কথা ইয়াত আপুনি যিকেইটা নাম দেখিব সেই নামকেইটা আপোনাৰ RIIMS পোৰ্টেলৰ পৰা আহিছে অৰ্থাৎ RIIMS পোৰ্টেলত আপোনালোকৰ যিসকল শিক্ষকৰ নাম আছিলে সেইকেইটা নামহে ইয়াত উঠি থাকিব যদি কাৰোবাৰ নাম কিবা কাৰণত নাইকিয়া হৈ আছে হয়তো নামটো আকৌ দিব লাগিব কিন্তু সেই নামখিনি ইয়াত আপোনাৰ নাথাকে পোৰ্টেলৰ পৰাহে ডাটাটো টানিছে তাৰপিছত আপুনি মই বেক কৰিছোঁ কৰি এতিয়াহে আমি ষ্টাফ এটেণ্ডেন্সলৈ যাম আৰু এনৰোলমেণ্টটো আমি জোৰপাৰ কৰিব পাৰোঁ সেইটো কোনো লোকেশ্যনৰ ওপৰত কথা নাই কাৰণ ইয়াত আমাৰ জিপিএছটো অন হোৱা নাই কাৰণ অৰ্থাৎ ডিভাইচ লোকেশ্যন অন হোৱা নাই আৰু সেইটো আমি এবাৰেই কৰিব লাগে সদায় কৰাৰ কথা নহয় কাৰণ আমি নাম এবাৰেই লগাওঁ তাৰপিছত আমাৰ কাম হ'ব সদায় যেটো কৰিম সেইটো আমি এটেণ্ডেন্স এতিয়া মই এটেণ্ডেন্সটো ক্লিক কৰিছোঁ ক্লিক কৰোঁতে চাওক ইয়াত লিখা আছে যে টু কণ্টিনিউ টাৰ্ণ অন ডিভাইচ লোকেশ্যন হুইচ ইউজেছ গুগলছ লোকেশ্যন ছাৰ্ভিচ অৰ্থাৎ এইটো মই ইয়েছ কৰিবই লাগিব নহ'লে এইটো আপোনাৰ আগলৈ যাব নোৱাৰোঁ মই যদি অ'কে কৰোঁ তেনেহ'লে দেখিব মোবাইলত জিপিএছটো অন হৈছে অৰ্থাৎ ইয়াৰ যোগেদি আমাৰ ডিভাইচ লোকেশ্যনটো অন হৈছে এতিয়া চাওক ইয়াত কোনো লিষ্টত নাম নাই কাৰণ ইয়াৰ যিটো 2 নম্বৰ শিক্ষকৰ নাম অন আছিলে মানে পিকচাৰটো আছিলে তেওঁৰ ইতিমধ্যে টাইম হোৱা নাই অৰ্থাৎ যেতিয়া আমি এনৰোল কৰাৰ পিছত এপ্ৰুভ হোৱালে প্ৰায় 2 ঘণ্টামান সময় লাগে গতিকে তাৰ পিছত ইয়াত আমাৰ নামটো আহিলে আমি তাত চুই দিলে আকৌ একে ধৰণে আমি মানে কেমেৰাটো অন হ'ব আৰু সেই ধৰণে আপুনি কৰিলে অটোমেটিক এটেণ্ডেন্সটো ইয়াত আহি যাব কিন্তু এটা কথা আপোনালোকৰ এটেণ্ডেন্স দিওঁতে অটোমেটিক্যালি তাত দুটা টাইম সেট হয় এটা ইন টাইম এটা আউট টাইম অৰ্থাৎ আপুনি দিনটোত প্ৰথমবাৰৰ কাৰণে যেতিয়াই দিব সেইটো হ'ব আপোনাৰ ইন টাইম আৰু নেক্সট আপুনি দিনটোত নেক্সট যেতিয়াই দিব সেইটো হ'ব আপোনাৰ আউট টাইম আৰু সেইটো আপুনি কৰিব নোৱাৰিব অটোমেটিক্যালি আপোনাৰ ইন টাইম আৰু আউট টাইম সেট হ'ব ঠিক আছে আৰু নেক্সট ডে আকৌ আপোনাৰ সেইটো খালি থাকিব আজি এটেণ্ডেন্স দিলে কাইলৈ আকৌ খালি থাকিব আৰু সেই কামটো আপুনি আপোনাৰ মোবাইলৰ পৰা নকৰি বেলেগৰ হেণ্ডছেটৰ পৰা কৰিব পাৰিব কাৰণ আপোনাৰ ইয়াত মুখ্য কথা হ'ল আপোনাৰ আইডি আৰু পাছৱৰ্ড আপুনি আপোনাৰ হেণ্ডছেটটো কিবা কাৰণত যদি বেয়া হয় বা যদি আপোনাৰ কিবা কাৰণত চাৰ্জ নাছিলে আপুনি বিদ্যালয়ৰ বেলেগৰ যদি তেনেকুৱা হৈছে আপুনি বেলেগ কাৰোবাৰ হেণ্ডছেটতো আপুনি লগইন কৰি আপুনি এটেণ্ডেন্স দিব পাৰিব আপোনাৰ স্কুলৰ লোকেশ্যনত আৰু এটা কথা ইমানখিনিলৈকে মই আপোনালোকক দেখুৱাইছোঁ কাৰণ ইয়াত মই এটেণ্ডেন্সটো দি দেখুৱাব পৰা নাই কাৰণ মই এতিয়া লোকেশ্যনত নাই কিন্তু মই আপোনালোকে এটা সুবিধাৰ কাৰণে মই এটা বস্তু দেখুৱাওঁ মই ওপৰত বেক কৰিছোঁ চাওক এতিয়া চাওক আপোনালোকে ওপৰত এপটোৰ ওপৰত সোঁফালে এটা প্ৰশ্নবোধক চিন আছে তাত আপোনালোকে চুই দিব আৰু চুই দিয়াৰ লগে লগে ইয়াত আপোনালোকে দেখিছিলে যে 7টা আমাৰ অপশ্যন আছিলে ইয়াত এই 7টা অপশ্যনৰ ওপৰত ভিডিঅ' আছে চাওক ষ্টাফ এনৰোলমেণ্ট তললৈ গ'ল ষ্টাফ এটেণ্ডেন্স ষ্টাফ ষ্টুডেণ্ট এনৰোলমেণ্ট আকৌ ষ্টুডেণ্ট এটেণ্ডেন্স ষ্টাফ এণ্ড ষ্টুডেণ্ট লিভছ আৰু আছে ষ্টুডেণ্ট গ্ৰুপ এটেণ্ডেন্স আৰু আছে ৰিফ্লেকশ্যনছ অৰ্থাৎ ইয়াত আমাৰ সৰু সৰু ভিডিঅ' আছে আপোনালোকে চাওক ভিডিঅ'বিলাক খুব কম মই প্লে নকৰোঁ ভিডিঅ'বিলাক আপোনাৰ 20 ছেকেণ্ড 25 ছেকেণ্ডৰ ভিডিঅ' আৰু ইয়াত চালেও আপোনালোকে কেনেধৰণে আপোনালোকে এটেণ্ডেন্স মানে এনৰোলমেণ্ট কৰিব পাৰিব আৰু কেনেধৰণে আপোনালোকে এটেণ্ডেন্স দিব সেই গোটেই বস্তুখিনি ইয়াত খুব ধুনীয়াকৈ দেখুৱাই থোৱা আছে আপোনালোকে ইয়াত চাই লৈও আপোনালোকৰ এনৰোলমেণ্ট কৰি এটেণ্ডেন্স দিয়াৰ কামটো আপোনালোকে শিকি ল'ব পাৰে গতিকে আশা কৰোঁ আপোনালোকৰ এই ভিডিঅ'টোৰ যোগেদি আপোনালোকে এটেণ্ডেন্স দিয়াত এতিয়া অসুবিধা নহ'ব যদি কিবা অসুবিধা পায় তেনেহ'লে আপোনালোকে মোৰ তলৰ কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি মোক জনাই দিব সকলোকে ধন্যবাদ ইমানখিনি সময় দি ভিডিঅ'টো চোৱাৰ কাৰণে